নমস্কাৰ, বিজনেছ নৰ্থ ইষ্টলৈ স্বাগতম। ষ্টুডিঅ'ত মই দৰ্শনা বৰা। গুৱাহাটী প্ৰিমিয়াৰ ফুটবল লীগে কৰ্পৰেটৰ বাবে CSRৰ সুযোগ প্ৰদান কৰে। অঞ্চলটোৰ ক্ৰীড়াৰ ক্ষেত্ৰসমূহ প্ৰসাৰিত কৰাৰ বাবে প্ৰতি বছৰে কৰ্পৰেট সামাজিক দায়বদ্ধতা পুঁজিৰ 90 লাখ টকা উৎপাদন কৰা হয় বুলি বিজনেছ নৰ্থ ইষ্টক অৱগত কৰে শেহতীয়াকৈ অনুষ্ঠিত গুৱাহাটী প্ৰিমিয়াৰ ফুটবল লীগ ট্ৰফিৰ উন্মোচন অনুষ্ঠানত। বিজনেছ নৰ্থ ইষ্টৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত APGCLৰ চিফ জেনেৰেল মেনেজাৰ সুৰেশ কৈমলৰ কি মন্তব্য আছিল শুনোৱা হওক। এতিয়া যোনটো আমি ভবা নাছিলোঁ, নাও ইটছ কামিং আপ। ইয়াৰ আগত এনেকুৱা ধৰণৰ টুৰ্ণামেণ্ট আমি দেখা পাইছোঁ যে বৰলু ট্ৰফিও যেনেকৈ আমাৰ এটা গৌৰৱমান ট্ৰফি এটা আছিলে, লাহে লাহে তাৰ মানদণ্ডটো কমি গৈ আছিলে। তো আমি সেই বিষয়ে লৈ পেলাই যোনটো GSA গোটেইখিনি লৈ পেলাই আগবাঢ়ি আছোঁ আমি। এতিয়া ভাবিছোঁ যেন লাহে লাহে ইয়াৰ আৰু উন্নতি হ'ব ফুটবলৰ কাৰণে। অল স্পৰ্টছ, স্পৰ্টছ মিনছ অল স্পৰ্টছ, মানে এনেকুৱা হৈছে ক্ৰিকেট এতিয়া লাহে লাহে অলৰেডি এটা ষ্টেজত আহি পাইছে, এতিয়া লাহে ফুটবলটো আহিব আৰু কিছুমান আমি গেমছ ল'ম যাৰ সৈতে আমি আৰু স্পৰ্টছটো ডেভেলপ কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ। ইট ইজ এভৰি ইয়েৰ এৰাউণ্ড 90 লাখ, 30 লাখ ইচ কম্পেনী ইজ স্পনচৰিং টু ACB স্পৰ্টছ ক্লাব। চ' উই আৰ টেকিং কেয়াৰ অফ ভলীবল, ক্ৰিকেট, ইনড'ৰ গেমছ, ফুটবল। চ' নাও উই আৰ গোয়িং ফৰ মোৰ মোৰ আগবাঢ়িছে পৰৱৰ্তী বাতৰিলৈ। গুৱাহাটীত অনুষ্ঠিত হ'ব কৃষি উদ্যান শস্য মেলা 2023, যাৰ বাবে বৃহস্পতিবাৰে কৃষিমন্ত্ৰী অতুল বৰাই কৃষি ভৱনত সংবাদ মেল সম্বোধন কৰে। এই অনুষ্ঠানত তেখেতে ভাষণ প্ৰদান কৰি 16 ডিচেম্বৰৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া এই উদ্যান শস্য মেলাৰ বিষয়ে সাংবাদিকসকলক অৱগত কৰে। লগতে এই মেলাৰ পৰা কৃষকসকল কিদৰে লাভান্বিত হ'ব এই বিষয়েও ভাষণ প্ৰদান কৰে কৃষিমন্ত্ৰীগৰাকীয়ে। শুনক তেওঁৰ মন্তব্য। সেই আহ্বানৰ প্ৰতি অসম নিৰ্ভৰ আত্মনিৰ্ভৰ অসম নিৰ্মাণৰ যি আহ্বান, সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই চৰকাৰৰ কৃষি বিভাগে বিগত 2 বছৰ এই মেলাখনক কৃষি প্ৰযুক্তিৰ মেলা হিচাপে গঢ়ি তুলিবলৈ প্ৰয়াস কৰিছে আৰু ইয়াৰ ফলশ্ৰুতিতে এই সময়ছোৱাত কৃষক ৰাইজে বিদেশৰ সম্ভাৱ্য বজাৰখনৰ সৈতে, মই উল্লেখ কৰি গৈছোঁ যে, পৰিচিত হোৱাৰ তেওঁলোকে সুবিধা লাভ কৰিছে। আৰু এইবাৰ আমি যি অষ্টম অসম আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলা ইয়াত অনুষ্ঠিত কৰিছোঁ। পৰৱৰ্তী বাতৰি। অসমৰ সমাজকৰ্মী স্বৰে সৃষ্টি কৰিছে 100 গৰাকী গ্ৰাম্য মহিলাৰ কৰ্মসংস্থাপন। অসমৰ নদীৰ পাৰৰ চৰ অঞ্চলত দৰিদ্ৰতা ব্যাপকভাৱে বৃদ্ধি পাইছে, য'ত বহুলাংশে বঙালী ভাষী মুছলমান লোকে বসবাস কৰে, যাক মিয়া বুলি অপমানজনকভাৱে কোৱা হয়। এই দুৰ্গম অঞ্চলসমূহত য'ত চৰকাৰী সুবিধাৰ প্ৰসাৰো কম, মহিলাসকলৰ পুৰুষ সমকক্ষৰ তুলনাত সামাজিক, ৰাজনৈতিক আৰু অৰ্থনৈতিক অৱস্থান কম হোৱাৰ প্ৰৱণতা থাকে। নামনি অসমৰ বৰপেটা জিলাত অৱস্থিত আমৰাপাৰী নামৰ সামূহিক সংগঠনটোৱে এই কঠোৰ পৰিস্থিতিত বাস কৰা মহিলাসকলৰ বাবে এক প্ৰকাৰৰ OSS হিচাপে আত্মপ্ৰকাশ কৰিছে, কাৰণ ইয়াৰ দ্বাৰা তেওঁলোকে নিজৰ জীৱিকা উপাৰ্জন কৰিবলৈ সক্ষম হয়। বিজনেছ নৰ্থ ইষ্টৰ সৈতে হোৱা এক বাৰ্তালাপত মোল্লাই কয় যে লিংগ সমতাৰ বিষয়ে সজাগতা সৃষ্টি কৰি বাল্য বিবাহ আৰু ঘৰুৱা নিৰ্যাতনৰ দৰে ৰোগৰ বিৰুদ্ধে মাত মাতিবৰ বাবে এই আমৰাপাৰীৰ সৃষ্টি কৰা হৈছে। ইয়াৰ লগে লগে আজিৰ বাতৰিৰ পৰা মই দৰ্শনা বৰাই বিদায় লৈছোঁ। পৰৱৰ্তী বাতৰিৰ বাবে আপোনালোকে চাই থাকিব বিজনেছ নৰ্থ ইষ্ট।